Hi everyone, আজি এটা কেকৰ ৰেচিপি শেয়াৰ কৰিছো আৰু এই কেকটো বনাবৰ কাৰণে একো মেজাৰিং কাপ ব্যৱহাৰ কৰা নাই একেবাৰে সহজ পদ্ধতিৰে মই আপোনালোকক বনাই দেখুৱাইছো আৰু এই কেকটো বনাবৰ কাৰণে ওভেনো ব্যৱহাৰ কৰা নাই কেকটো আজি মই প্ৰেছাৰ কুকাৰতে বনাইছো আপোনালোকে প্ৰেছাৰ কুকাৰৰ সলনি যিকোনো কেৰাহীটো বা ডাঙৰ সসপেনত বনাব পাৰিব কেকৰ জোখখিনি লবৰ কাৰণে মই এনেকুৱা মিডিয়াম সাইজৰ কাপ ব্যৱহাৰ কৰিছো 1 কাপ ময়দা আধা কাপ চেনি আৰু 1 কাপ ময়দাৰ কাৰণে আধা কাপ ৰিফাইন তেল ইয়াতে মই ব্যৱহাৰ কৰিছো আৰু লাগিব অলপমান বেকিং পাউডাৰ আৰু এই কেকটোত মই 3টা কণী ব্যৱহাৰ কৰিম মেজাৰিং কাপ যেহেতু সকলোৱে ঘৰত নাথাকিবও পাৰে গতিকে মেজাৰিং কাপেৰে হলনি আপোনালোকে এনেকুৱা কাপ ব্যৱহাৰ কৰিব বা যদি মেজাৰিং কাপেৰে জোখখিনি লয় তেতিয়া 1 কাপ ময়দা আধা কাপ চেনি আধা কাপ ৰিফাইন তেল ল'ব এতিয়া মই প্ৰথমতে চেনিখিনি মিক্সিতে পিছি লম মিক্সিত পিছিলে সময়টো অকনমান কম লাগে গতিকে মই মিক্সি ব্যৱহাৰ কৰিছো আপোনালোকে হাতেৰেও আৰামত এখিনি পিছিব পাৰে টেষ্টটো একেই হ'ব কেকটো খালি হাতেৰে পিছোতে অকনমান সময়টো বেছিকে কেকটো আজি মই এটা প্ৰেছাৰ কুকাৰত বনাম কুকাৰটো অলপ পুৰণা গতিকে তলটো পাতলা গতিকে ইয়াতে মই তলত অলপমান নিমখ দি লৈছো বালিও দিব পাৰে তেতিয়া কেকটোৱে হিটটো সমানে পাব আৰু কেকটো বেকিংটো ভাল হ'ব অলপ উখ ষ্টেণ্ড এডাল দিছো এনেকুৱা ষ্টেণ্ডৰ হলনি এটা উখ বাটি এটা যেটো মই দেখুৱাইছিলো তেনেকুৱা বাটিও ব্যৱহাৰ কৰিব পাৰে এতিয়া ঢাকুনখনৰ হুইসেলটো আৰু ৰাবাৰডাল খুলি বন্ধ কৰি দিছো আৰু এতিয়া মই গেছটো অন কৰি গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি কুকাৰটো এনেকৈ খালিকে 10 মিনিটৰ কাৰণে গৰম হ'ব দিছো আৰু যিখিনি চেনি মানে আধা কাপ চেনি যে মিক্সিত লৈ লৈছিলো সেইখিনি খুব মিহিকে মিক্সিতে পিছি লোৱাৰ পিছত ইয়াত এতিয়া কণী 3টাও মই মিক্সিতে দি লৈছো এতিয়া ইয়াতে মই আধা কাপ ৰিফাইন তেলখিনি দি লোৱাৰ পাছত গুটেইখিনি খুব মিহিকে এটা পেষ্ট হোৱাকে এখিনি এতিয়া এনেকৈ পিছি লৈছো এয়া মোৰ গুটেই পেষ্টখিনি ৰেডি হোৱাৰ পিছত ডাঙৰ বোল এটালে গুটেইখিনি বাকি ললো আৰু এতিয়া আমি শুকান যিখিনি সামগ্ৰীখিনি এড কৰিম তাৰ কাৰণে এখন মই ডাঙৰ চেকনি লৈছো আৰু ইয়াতে এতিয়া 1 কাপ ময়দা দিছো সৰু চামুচেৰে এচামুচ ইয়াতে এতিয়া বেকিং পাউডাৰ আৰু অকনমান নিমখ দি গুটেইখিনি ভালকে সালি লৈছো ইয়াত এতিয়া মই এচামুচ vanilla essence দিছো ইয়াৰ গোন্ধটোৰ কাৰণে vanilla essenceৰ হলনি 3টামান ইলাচি বাকলিটো আতৰাই গুৰি কৰি তেনেকেও দিব পাৰে এতিয়া গুটেই সামগ্ৰীখিনি খুব ভালদৰে লাহে লাহে গুটেইখিনি এতিয়া মই এনেকৈ মিক্স কৰি লৈছো কেকৰ এই মিশ্ৰণখিনি এতিয়া যাতে ওভাৰ মিক্স নহয় হেতু কথা ভালকে মন কৰিব নহলে গৈ পিছত কেকটো ভাল নহবগে কেকটো ভালকে নুফুলিব या মই কেকৰ গুটে মিক্সাৰখিনি লাহে লাহে এনেকৈ একেটা ডাইৰেকশনতে মিক্স কৰি লৈছো আৰু এইখিনি আমাৰ ৰেডি হৈ গৈছে এতিয়া কেক টিনটো ৰেডি কৰি লম কেক টিনটোৰ কাৰণে এটা মই 6 ইঞ্চি কেকৰ টিন লৈছো ইয়াতে এতিয়া অকনমান ৰিফাইন তেল দি ওপৰলৈকে খুব ভালদৰে সানি লৈছো ভালকে ৰিফাইন তেল সানি লোৱাৰ পিছত ইয়াৰ কেক টিনটোৰ সাইজতে এখন পেপাৰ কাটি তেনেকেও দিব পাৰে কিন্তু মই ইয়াতে অলপমান শুকান ময়দা এনেকৈ ছটিয়াই লৈছো আৰু খুব ভালদৰে ওপৰলৈকে এনেকৈ এটো স্প্ৰেড কৰি ললো আৰু কেক টিনটো আমাৰ ৰেডি হৈ যোৱাৰ পিছত এতিয়া লগে লগে কেকৰ বেটাৰখিনি ঢালি লৈছো কাৰণ প্ৰেছাৰ কুকাৰটো প্ৰিহিট হ'বলৈ দিয়া 10 মিনিট হৈ গৈছে বহুত বেছি সময়ৰ কাৰণে আমি কুকাৰটো গৰম কৰিব নালাগে কাৰণ যদি এটো বেছি গৰম হৈ যায় পিছত কেকটো গৈ ভাল নহবগে এতিয়া মই কুকাৰৰ ঢাকনখন খুলি লগে লগে কেক টিনটো বহাই দিছো আৰু গেছৰ ফ্লেমটো একেবাৰে লো কৰি এটো বেক হ'ব দিছো 35 মিনিটৰ পিছত এটো চেক কৰি চাম এতিয়া মই 35 মিনিটৰ পিছত কেকটো চেক কৰিব ওলাইছো কেকটো দেখি হৈ যোৱা যেন লাগিছে কাৰণ সাইডটো এৰাই আহিছে এতিয়া মই এনেকুৱা ষ্টিক এডাল দি মাজত ভৰাই চেক কৰিছো চেক কৰোতে অকনো কেঁচা বেটাৰ লাগি অহা নাই তাৰ মানে মোৰ কেকটো হৈ গৈছে এতিয়া মই ঠাণ্ডা হ'বৰ কাৰণে নমাই ৰাখিছো যদি কেঁচা বেটাৰ লাগি আহে আৰু 5-10 মিনিটৰ কাৰণে কেকটো ভালদৰে বেক হ'ব দিব আৰু কেকটো ঠাণ্ডা হোৱাৰ পিছত এতিয়া মই ছুৰীখনেৰে সাইডবোৰ অলপ এৰুৱাই দিছো যেহেতু এৰাই আহিছে গতিকে বেছি এটো এৰুৱাবৰ কাৰণে প্ৰয়োজন নাই
আৰু এয়া চাওক কেকটো খুব ধুনীয়াকৈ ফুলিছে আৰু একেবাৰে কম সামগ্ৰী ব্যৱহাৰ কৰি বনাইছোঁ আগতে আপোনালোকে যদি এনেকৈ বনোৱা নাই এবাৰ বনাই চাব এতিয়া মই কেকটো সৰু সৰু পিছত কাটি লৈছোঁ আৰু এই কেকটো যদি আপোনালোকে অভেনত বেক কৰে তেতিয়া 180 ডিগ্ৰীত 30 মিনিটৰ কাৰণে বেক কৰিব আজিৰ এই কেকৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক ধন্যবাদ জনাইছোঁ